আপোনজনৰ সাফল্যৰ আনন্দতকৈ বেছি আৰু একো আনন্দ নাই। সেয়েহে আমি লৈ আহিছো বেংক অৱ বৰোদাৰ হেপী লাইফ ফেষ্টিভেল, য'ত আপুনি পাব বেংক অৱ বৰোদাৰ কাৰ লোনত আকৰ্ষণীয় সুদৰ হাৰ, অধিক লোনৰ পৰিমাণ, সুদীৰ্ঘ পৰিশোধ ম্যাদ, যাতে আপুনি গঢ়িব পাৰে হেপী লাইফ। আমাৰ বেংক অৱ বৰোদাৰ তৰফৰ পৰা উইচ ইউ এ ভেৰি হেপী লাইফ।